নমস্কাৰ এই মুহূৰ্তত ষ্টুডিঅ'ত প্ৰগীতা শ্ৰী। কাইলৈ সংসদত 2020-21 বৰ্ষৰ বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। আজিৰে পৰা সংসদৰ বাজেট অধিৱেশন আৰু দিনৰ 11 বজাৰ লগে লগে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ ভাষণেৰে আৰম্ভ কৰা হ'ব অধিৱেশন। দিনৰ 12 বজাত অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন দাখিল কৰা হ'ব। দুয়োখন সদনত বিত্তমন্ত্ৰী হিচাপে নিৰ্মলা সীতাৰমণৰ এয়া হ'ব দ্বিতীয়খন বাজেট। অৰ্থনৈতিক মন্দাৱস্থাৰ পৰা দেশক উদ্ধাৰৰ বাবে বিত্তীয় ব্যৱস্থা কি কি থাকিব সেই ধৰণৰ কিছু চিন্তা চৰ্চা বা চৰ্চা এইকেইটা দিনত বাৰুকৈ চৰ্চিত হৈছে। বিত্তমন্ত্ৰীৰ বাজেটত কি কি পন্থা অৱলম্বন কৰা হৈছে সেয়া নিশ্চয়কৈ গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'ব। কাইলৈ সংসদত 2020-21 বৰ্ষৰ বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। আজিৰে পৰা সংসদৰ বাজেট অধিৱেশন আৰম্ভ হ'ব 11 বজাৰ লগে লগে। দিনৰ 11 বজাৰ লগে লগে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে ভাষণেৰে আৰম্ভ কৰিব বাজেট অধিৱেশন আৰু দিনৰ 12 বজাত অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন দাখিল কৰা হ'ব দুয়োখন সদনতে। বিত্তমন্ত্ৰী হিচাপে এয়া হৈছে নিৰ্মলা সীতাৰমণৰ দ্বিতীয়খন বাজেট। অৰ্থনৈতিক মন্দাৱস্থাৰ মাজত অৰ্থনৈতিক মন্দাৱস্থাৰ পৰা দেশক উদ্ধাৰৰ বাবে বিত্তমন্ত্ৰীৰ বাজেটত কি কি পন্থা অৱলম্বন কৰা হৈছে সেয়া নিশ্চিতভাৱে অতি গুৰুত্বপূৰ্ণ। কাইলৈ সংসদত দাখিল কৰা হ'ব বাজেট। 2020-21 বৰ্ষৰ বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। আজিৰে পৰা সংসদৰ বাজেট অধিৱেশন আৰম্ভ হ'ব ৰাষ্ট্ৰপতিৰ ভাষণৰ সৈতে দিনৰ 11 বজাত আৰু ইয়াৰ লগে লগে 12 বজাৰ লগে লগে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। আৰু নিৰ্মলা সীতাৰমণৰ এয়া হৈছে দ্বিতীয়খন বাজেট। বিত্তমন্ত্ৰী হিচাপে তেওঁ এয়া দ্বিতীয়খন বাজেট দাখিল কৰিব। অৰ্থনৈতিক মন্দাৱস্থাৰ মাজত থকা এটা পৰিৱেশত দেশক উদ্ধাৰৰ বাবে বিত্তমন্ত্ৰীৰ হাতত কি কি উপায় থাকিব বা বিত্তমন্ত্ৰীৰ বাজেটে কি কি দিশত গুৰুত্ব দিব বা কি পন্থা অৱলম্বন কৰা হৈছে সেয়া যথেষ্ট এতিয়া চৰ্চিত বিষয়।